আজি গুৱাহাটী প্ৰেছ ক্লাবত সমাজ সাংস্কৃতিকমূলক অনুষ্ঠান সম্বেষাই এক সংবাদমেলৰ আয়োজন কৰে। আজি সম্বেষাৰ সদস্যসকলে সাংবাদিকক জনায় যে অহা 10 অক্টোবৰৰ পৰা 19 অক্টোবৰলৈ গুৱাহাটীৰ চানমাৰী অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত সমাজ সাংস্কৃতিকমূলক অনুষ্ঠান সম্বেষাৰ উদ্যোগত অনুষ্ঠিত হ'বলগীয়া 10ম ইহু ঘণ্ট উৎসৱৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। হায়দৰতি লক্ষ্মীনাথ বেজবৰুৱাৰ 150 বছৰীয়া জন্ম জয়ন্তীৰ সৈতে ৰজিতা খুৱাই বেজবৰুৱাৰ প্ৰতি শ্ৰদ্ধা জনাবলৈ আৰু নতুন প্ৰজন্মটোক সাধুকথাৰ সমৃদ্ধ পৰম্পৰাৰ সৈতে চিনাকি কৰাই দিয়াৰ উদ্দেশ্যেৰে এইবাৰ কেন্দ্ৰীয় বিষয় সাধুকথা কৰা হৈছে। সেয়েহে 10 অক্টোবৰৰ দিনা পুৱাত অসমৰ মুখ্যমন্ত্ৰী শ্ৰীযুত তৰুণ গগৈয়ে 10ম ইহু ঘণ্ট উৎসৱ আনুষ্ঠানিকভাৱে মুকলি কৰিব। লগতে থাকিব নতুন দিল্লীৰ প্ৰখ্যাত চিত্ৰকৰ আৰু কাৰ্টুনিষ্ট শ্ৰী অতনু ৰয় আৰু চেন্নাইৰ খ্যাতনামা সাধুকৌতা শ্ৰীমতী জীৱা ৰঘুনাথ। সেই গ্ৰন্থমেলাত অসমীয়াৰ লগতে দেশ বিদেশৰ ভালেমান প্ৰখ্যাত প্ৰকাশক প্ৰতিষ্ঠানৰ দ্বাৰা প্ৰকাশিত ইংৰাজী গ্ৰন্থৰ প্ৰদৰ্শন আৰু বিক্ৰীৰ ব্যৱস্থা থাকিব। লগতে 10ম ইহু গ্ৰন্থ উৎসৱত সকলোৰে বাবে প্ৰৱেশ বিনামূলীয়া হ'ব। সেই সম্পৰ্কে অম্বেষাৰ এজন সদস্যই কয়, এইবাৰ এই অহা 10 তাৰিখৰ পৰা 19 তাৰিখলৈ আমি অন্বেষাৰ উদ্যোগত 10ম শিশু গ্ৰন্থ উৎসৱ পাতিবলৈ আয়োজন কৰিছোঁ আৰু এই উৎসৱটোৰ মূল উদ্দেশ্যটোৱেই হৈছে ল'ৰা ছোৱালীৰ মাজত কিতাপ পঢ়াৰ অভ্যাস গঢ়ি তোলা আৰু তেওঁলোকৰ সামগ্ৰিক প্ৰতিভাৰ বিকাশৰ কাৰণে চেষ্টা কৰা। আৰু এইবাৰৰ আমাৰ যিটো অনুষ্ঠান, এই অনুষ্ঠানটোৰ কেন্দ্ৰীয় বিষয় হৈছে সাধুকথা আৰু সাধুকথা কেন্দ্ৰ কৰি ভালেমান কাৰ্যসূচী আমি হাতত লৈছোঁ আৰু চেন্নাইৰ পৰা এগৰাকী প্ৰখ্যাত সাধু কওঁতা আহিব, তেখেতৰ নাম জিভা ৰঘুনাথ। তেওঁ সাধু কোৱা কলাৰ বিষয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বা ৰাষ্ট্ৰীয় পৰ্যায়ত ভালেমান অনুষ্ঠান আয়োজন কৰিছিলে। তেখেতে আহি ইয়াত তেওঁ সাধু কোৱা কলাৰ প্ৰদৰ্শন কৰিব আৰু তাৰ লগতে এই দিল্লীৰ পৰা এগৰাকী প্ৰখ্যাত অতিথি, তেখেত হৈছে চিত্ৰশিল্পী আৰু কাৰ্টুনিষ্ট অতনু ৰয়, তেওঁ আহিব আমাৰ এইবাৰৰ অতিথি হিচাপে। আৰু এই দুয়োগৰাকী ব্যক্তি আমাৰ যিটো 10 তাৰিখে ৰাতিপুৱা উদ্বোধনী অনুষ্ঠান হ'ব তাত তেখেতসকল উপস্থিত থাকিব আৰু তাৰ পিছতে উদ্বোধনী অনুষ্ঠানৰ পিছতে ছাত্ৰ ছাত্ৰীৰ এটা গ্ৰন্থ সমদল ওলাব আৰু সেই সমদলত ছাত্ৰ ছাত্ৰীসকলে আমাৰ সাধুকথাৰ যি সমৃদ্ধ পৰম্পৰা, সেই সমৃদ্ধ পৰম্পৰাৰ ওপৰত আলোকপাত কৰি বিভিন্ন ধৰণৰ সাজ পোছাক তেওঁলোকে পৰিধান কৰিব, সাধুকথাৰ বিভিন্ন চৰিত্ৰ প্ৰতিফলিত কৰিব পৰাকৈ। আৰু সেই সমদলটোৰ ঠিক পিছতে সেইদিনাখনেই অতনু ৰয়ৰ সৈতে এটি মুখামুখি অনুষ্ঠানৰ আয়োজন হ'ব। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।